নমস্কাৰ সকলোকে আৰু মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ এয়া আজি মই মাংস বেপাৰীৰ ৰূপত এইফালে লগৰ এজন মোৰ মানুহজন আৰু মই মিলি এনেকৈয়ে মাংস কাটি আছোঁ আৰু ইফালে গ্ৰাহক আহিছে আৰু গ্ৰাহকক মাংস দিবৰ বাবে মই এয়া হাতত পলিথিন লৈ আছোঁ আৰু লগৰজনে এয়া মাংস কাটি মেলি তেখেতে এইফালে দাগাপালা দি দিছে আৰু মই এনেকৈ জুখি এয়া মাংসটো ৱেট কৰি এনেকৈ দিবলৈ লৈছোঁ আৰু এহাতে মই এয়া মাংস দিছোঁ আৰু এহাতে মই পইচা লৈছোঁ আচলতে দেখিবলৈ ভাল লাগক বেয়া লাগক মই সেইবোৰ নাজানো কাৰণ কেলৈ আমি চাকৰি বাকৰি নাইকিয়া মানুহখিনিয়ে কিবা এটা কৰিটো খাবই লাগিব সেয়া লাগিলে যিয়েই নহওক কাৰণ আমি কৰ্ম কৰি খাইছোঁ কোনো বেয়া কাম কৰা নাই তাত লাজ কৰিবলগীয়া কোনো কথা নাই যোনে যি কয় কৈ থাকিবলৈ দিয়ক কিন্তু মই লাজ নকৰোঁ মই প্ৰত্যেক বছৰে এনেকৈ গাহৰি বিক্ৰী কৰোঁ আৰু তাৰ যি দুপইচা পইচা পাওঁ তাৰে সৈতে আমাৰ ঘৰখন সুন্দৰকৈ মানে অভাৱবিলাক পূৰণ কৰিব পাৰোঁ সেইটো কাৰণে মই প্ৰত্যেক বছৰে এনেকৈ গাহৰি বিক্ৰী কৰোঁ আৰু বেপাৰীক দিলে উচিত যিহেতু মূল্য নেপাওঁ সেইটো কাৰণে এনেকুৱা কৰিবলৈ বাধ্য হওঁ কাৰণ ইমান কষ্টকৈ এটা গাহৰি বা যিকোনো জীৱ জন্তু পুহি যদি তাৰ উচিত মূল্য নেপাওঁ তেনেহ'লে কেনেকুৱা লাগিব আপোনালোকে ভাবচোন সেইকাৰণে এয়া আজি কিন্তু এইটো একত্ৰিছ ডিচেম্বৰৰহে ভিডিঅ' আছিলে মই মানে সময় নোপোৱা খাতিত আজি দিছোঁ আৰু এইফালে অকণমান মই মাংস লৈ আহিলোঁ তেখেতলোকৰ কাৰণে বন্ধাকবি পাত আৰু অকণমান তেল মাংস আনি এনেকৈ জুইত ৰান্ধি তেখেতলোকক এয়া ভাত বাঢ়ি মানে খাবলৈ দিম বুলি ভাবিছোঁ কাৰণ কেলৈ সন্ধিয়া সময়খিনিত বহুতো মানুহৰ ভিৰ লাগে আৰু দুপৰীয়াখিনি সময়তে অকণমান ভিৰটো কমে সেইখিনি সময়তে ভাতকেইটা খাই ল'লে মানে আজৰি হৈ লোৱা যায় সেইটো কাৰণে এইফালে ভাত বাঢ়ি দিছোঁ আৰু ধুনীয়াকৈ বন্ধাকবি পাত আৰু মাংস এনেকৈ ভাজি দিছোঁ তেল মাংস আৰু দুটা জলকীয়া দি এয়া ভাত দিছোঁ আৰু এইফালে অকণমান তেল মাংসৰ লগত লাইপাত ভাজিছোঁ আৰু ইয়াৰো অকণমান তেখেতক দিবলৈ বুলি নমাই লৈছোঁ আৰু আজিলৈ আহিছোঁ